উত্তৰ পূবৰ খিলঞ্জীয়া ৰাজ্যৰ আবেগক চূড়ান্ত উপলুঙা কৰি লক্ষীমপুৰত বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ অমিত শ্বাহে হদম্ব ঘোষণা কৰিছিল। আগন্তুক লোকসভা নিৰ্বাচনত বিজেপি জয়ী হলে পুনৰ প্ৰধানমন্ত্ৰী মোদীয়ে নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত কৰিব আৰু তাৰ পিছতে বিজেপিৰ বিৰুদ্ধে এতিয়া জাঙুৰ খাই উঠিছে সদৌ অসম ছাত্ৰ সন্থা। আছুৰ সভাপতি দীপাংকৰ নাথৰ অমিত শ্বাহক সকিয়নি ভোটৰ লালসাত অসমীয়া জাতিক মানসিক নিৰ্যাতন নকৰিব। রাজ্য সরকার তথা রাজ্যিক বিজেপি কটাক্ষ করে নাথর মন্তব্য, বহিরাজ্যের নেতায় অসম বিরোধী মন্তব্য করব, অসমের মানুষে হাত চাপড়ি মারিব, এয়া কেবল অসমতেই সম্ভব। সমান্তরালকে আছুয়ে 1951ৰ সলনি 1971 চন বিদেশী চিনাক্তকরণের ভিত্তিবর্ষ কিয় মানি ললে বুলি করা হিমন্তর প্রশ্নের উত্তর দি আছুৰ সভাপতিগৰাকীয়ে কয় যে অসম চুক্তিখন এটা দিন বা এটা রাতির ভিতরতে পোৱা চুক্তি নহয়, ছটা বছরের আন্দোলনের পিছত অসমবাসী এই চুক্তি লাভ কৰিছিল। অসম আন্দোলন 1951 চনের দাবিতে চলিছিল, কিন্তু কিছুমান আন্তঃরাষ্ট্রীয় নির্দেশনা, উচ্চতম ন্যায়ালয়ের কিছুমান নির্দেশনাকে ধরে এনেকা ধরনের কিছুমান কথার বাবে 1971 চনটো মানি লবলগিয়া হয়েছিল। সম্প্রতি বিজেপিয়ে 2014 চনলৈকে বিদেশী আনিবর বাবে উঠি পড়ি লাগিছে আর 71ৰ সলনি 51 চন ভিত্তিবর্ষ হব লাগে বলে চিঞরি আছে। সেই সকল স্ববিরোধী মন্তব্যরে অসমৰ ৰাজ্যক বিপথে পৰিচালিত কৰিব বিচাৰিছে। ৰাজনৈতিক নেতাৰ এনেবোৰ ভণ্ডামী অসমৰ ৰাজ্যে দেখি আছে বুলি মন্তব্য কৰে দীপাংকনাথে। দুদিনমান আগতে বিজেপি ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ ডাঙৰীয়াই যি বক্তব্য ৰাখিছে, সদৌ অসম ছাত্ৰ সন্থাই আমি ধিক্কাৰ দিছোঁ। কাৰণ অসমৰ প্ৰতিটো জাতি জনগোষ্ঠী, ভাষা ভাষী, ধৰ্মাৱলম্বী লোকৰ যিটো মূল কথা আছিল যে নাগরিকত্ব সংশোধনী বিধেয়কে অসমৰ সভ্যতা সংস্কৃতি বিনাশ কৰিব, অসমৰ ভাষা, অসমৰ যিটো মূল কাঠামো সেই কাঠামোটো ভাঙি চুরমার কৰিব, গতিকে এই কথাবোৰ লৈয়ে সদৌ অসম ছাত্র সন্থা, ত্ৰিশটা জাতি জনগোষ্ঠীয় সংগঠন, লগতে আন আন সংগঠন, বুদ্ধিজীৱী, আমি আটাই ৰাজপথত সংগ্রাম কৰি আছিলো। এই কথাটো উপলব্ধি নকৰি মাত্র ওয়েস্ট বেঙ্গলৰ কেইটামান ভোটৰ লালসাত, কেইটামান চিটৰ লালসাত তেওঁলোকে এইদৰে অসমীয়া জাতিটোক বারে বারে তেওঁলোকে নিগ্ৰহ কৰি আছে, তেওঁলোকে নিগৃহীত কৰিছে। সদৌ অসম ছাত্ৰ সন্থাই সেইকাৰণে এই মানসিক নিৰ্যাতনৰ পৰা আঁতৰি থাকিবৰ কাৰণে বিজেপিক আমি সকিয়াই দিছোঁ। আৰু পুলৱামা কাণ্ডৰ পিছত অসমত একাংশ যুৱকে প্ৰচাৰ কৰিছে ভাৰত বিৰোধী মন্তব্য। মঙলবাৰী নিশা দলগাঁৱত ফেচবুকত ভাৰত বিৰোধী মন্তব্য দিয়া আহিজুদ্দিন আহমেদ নামৰ এজন যুৱকক আটক কৰে আৰক্ষীয়ে। ফেচবুকত পাকিস্তান জিন্দাবাদ, প্ৰধানমন্ত্ৰী মুদ্ৰাবাদৰ লগতে কিছুমান ভাৰত বিৰোধী বিষয় প্ৰচাৰ কৰিছিল। আহিজুদ্দিনৰ ফেচবুক একাউণ্টত আছে পাকিস্তান আৰু বাংলাদেশৰ বহু বন্ধু, লগতে আছে ভাৰতৰ ৰাষ্ট্ৰীয় পতাকা জ্বলোৱা বহুকেইটা তথ্য। বৰ্তমান দলগাঁও থানাত ধৃত যুৱকজনৰ জেৰা চলাই আছে আৰক্ষীয়ে। নমস্কাৰ।